শুভ সন্ধ্যা প্ৰশিক্ষাৰ্থীসকল কৃষ্ণ বৰা বি এড কলেজৰ ডি এল এড চতুৰ্থ ষাণ্মাসিকৰ প্ৰশিক্ষাৰ্থীসকলক পুনৰ আদৰণি জনাইছোঁ আমি ইতিমধ্যে জোনাকী যুগৰ অসমীয়া চুটিগল্প সম্পৰ্কে আলোচনা কৰিলোঁ জোনাকী যুগৰ অসমীয়া চুটিগল্পৰ বৈশিষ্ট্যবিলাক কেনেধৰণৰ আছিল জোনাকী যুগত অসমীয়া চুটিগল্প কোনে কোনে লিখি আছিল বা চুটিগল্পৰ আৰম্ভণিৰ পৰ্যায়টো সম্পৰ্কে আমি ইতিমধ্যে জানিছোঁ ইয়াৰ লগত পৰিচিত হৈছোঁ আজি আমি আবাহন যুগৰ অসমীয়া চুটিগল্প সম্পৰ্কে আলোচনা কৰিম নগেন্দ্ৰ নাৰায়ণ চৌধুৰীৰ পৃষ্ঠপোষকতাত ডক্টৰ দীননাথ শৰ্মাৰ সম্পাদনাত কলিকতাৰ পৰা এখন আলোচনী প্ৰকাশিত হৈছিল ঊনৈছশ ঊনত্ৰিছ চনত এই আলোচনীখন আছিল এই আবাহন আলোচনী আৰু আবাহন আলোচনীখনে বিশেষকৈ অসমীয়া চুটিগল্পৰ বিকাশ আৰু সমৃদ্ধিত এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছিল বুলি আমি ক'ব লাগিব জোনাকী যুগৰ চিন্তা চেতনাতকৈ পৃথক ভাৱনাৰে আবাহন যুগৰ চুটিগল্পই প্ৰকাশ লাভ কৰিছিল কাৰণ আবাহন প্ৰকাশৰ সময়ছোৱাত সমাজ জীৱন তথা বৌদ্ধিক জীৱনক নতুন নতুন পৰিঘটনা আৰু তত্বই আলোড়িত কৰি আছিল স্বাভাৱিকতে বিশ্বব্যাপী হোৱা নতুন নতুন পৰিঘটনা আৰু তত্বৰ প্ৰভাৱ এই আবাহন আলোচনীখনত পৰিছিল ফ্ৰয়দ য়ুং এডলাৰ এই মনোবিজ্ঞানীসকলৰ মনস্তাত্বিক বিশ্লেষণৰ লগতে কালমাৰ্কছ আদি যিসকল সমাজ বিজ্ঞানী আছিল এই সমাজ বিজ্ঞানীসকলৰ চিন্তাৰে আবাহনৰ সাহিত্য আজি প্ৰভাৱিত হৈছিল ইয়াৰ উপৰিও পু মুপাচা এণ্টন শ্বেখভ অ' হেনৰি আদি যিসকল প্ৰখ্যাত গল্পকাৰ আছিল সেই গল্পকাৰসকলৰ সাহিত্যিক দৃষ্টিভংগীৰ দ্বাৰাও আবাহনৰ লেখকসকল উদ্বুদ্ধ হৈছিল ফ্ৰয়ডীয় মনস্তত্বৰ আলমত গল্পকাৰসকলে যৌন জীৱনৰ ভিতৰুৱা দিশসমূহক কি কৰিছিল অকলতে পোহৰলৈ আনিছিল মাৰ্কছীয় চিন্তাৰে উদ্বুদ্ধ হৈ নিম্নবৰ্গীয় মানুহৰ জীৱনৰ অধিকাৰক গল্পৰ জৰিয়তে প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিছিল এই আবাহন যুগটোতে আবাহন যুগত হেনৰি জেমছ আৰু ডি এইচ লৰেন্সৰ সাহিত্যিক দৰ্শনৰ আধাৰত তেওঁলোকে মানুহৰ মনৰ মাজত প্ৰৱেশ কৰি মানুহৰ আভ্যন্তৰৰ জীৱনৰ অন্বেষণ কৰিবৰ কাৰণে প্ৰয়াস কৰিছিল এনেবোৰ কাৰণতে যদিও সংখ্যাত কম তথাপিও দুই এটা গল্পত যি চেতনাশ্ৰুত প্ৰবাহৰ যি তত্ত্ব আছে চেতনাশ্ৰুত তত্ত্বৰ প্ৰয়োগ কৰি চুটি গল্প সৃষ্টি কৰা হৈছিল ঊনৈছশ ঊনত্ৰিছ চনৰ পৰা ঊনৈছশ ঊনচল্লিছ চনলৈকে অৰ্থাৎ দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হোৱাৰ বছৰলৈকে আবাহন আলোচনীখন নিয়মীয়াকৈ প্ৰকাশ হৈ সৃষ্টি কৰিছিল অসমীয়া চুটিগল্প বা অসমীয়া সাহিত্যৰ এই আবাহন যুগটো আবাহন যুগৰ পৃষ্ঠভূমিত আছিলে ভাৰতৰ স্বাধীনতা আন্দোলনৰ অন্তৰ্গত ঊনৈছশ একৈছ চনৰ গণ আন্দোলন আৰু মহাত্মা গান্ধীৰ নেতৃত্বত ঊনৈছশ একৈছ চনত হোৱা ব্ৰিটিছৰ বিৰুদ্ধে বিপুল ৰূপত আৰম্ভ হোৱা এই গণ আন্দোলনে কি কৰিছিলে অসমকো জোকাৰি গৈছিলে এই আন্দোলনৰ প্ৰভাৱ সাহিত্যত স্বাভাৱিকতে পৰিছিলে আৰু এই আন্দোলনৰ প্ৰভাৱ কি হৈছিলে সাহিত্যত পৰাৰ ফলত ইয়াৰ বিভিন্ন ধৰণৰ কথা গল্পবিলাকতো আমি দেখিবলৈ পাইছিলোঁ আৰু ফৰাচী বিপ্লৱৰ আদৰ্শই যিদৰে পাশ্চাত্যৰ কবিসকলক উদ্বুদ্ধ কৰিছিল ঠিক সেইদৰে ভাৰতৰ স্বাধীনতা আন্দোলনেও ভাৰতৰ লেখকসকলক উদ্বেগিত কৰাৰ দৰে আমাৰ অসমৰ কবি সাহিত্যিকসকলকো আলোড়িত কৰিছিল গতিকে এই ক্ষেত্ৰত দীননাথ শৰ্মাই অকপতে স্বীকাৰ কৰিছিলে যে আবাহন এই মহৎ চেতনাৰ অৱশ্যাম্ভী সৃষ্টি বুলি কৈছিলে কংগ্ৰেছৰ পাণ্ডু অধিৱেশনৰ তিনি বছৰৰ পিছত আৰু লোন সত্যাগ্ৰহ তথা মহাত্মা গান্ধীৰ দাণ্ডী যাত্ৰাৰ এবছৰৰ আগতে প্ৰকাশ পোৱা এই আবাহন আলোচনীখন প্ৰগতিশীল চৰিত্ৰৰ আছিল ফলত বন্ধন মুক্তিৰ চেতনাৰ লগতে আমি দেখিবলৈ পাইছিলোঁ উদাৰ নৈতিক ভাৱধাৰা এইবিলাক আহন যুগৰ গল্পবিলাক যদি আমি পঢ়োঁ তেতিয়াহ'লে এই কথাবিলাক স্পষ্ট হ'ব ভাৰতীয় জাতীয়তাবাদ তথা সমাজ সংস্কাৰৰ দ্বাৰা উদ্বুদ্ধ লেখকসকলৰ চেতনা তেওঁলোকৰ সৃষ্ট সাহিত্যৰাজিত পৰিছিলে আৰু তাৰ লগে লগে কি হৈছিলে নতুন দৃষ্টিভংগীৰ গল্পসমূহ বিধৌত হৈছিলে পূৰ্বৰ গতানুগতিকতাৰ পৰা গল্পকাৰসকল আঁতৰি আহি কি কৰিছিলে অভিন অভি অভিনৱত্বৰ সন্ধান কৰিবলৈ ধৰিছিলে আৰু তাৰ ফলত মানুহৰ মনৰ ভিতৰৰ দণ্ডবিলাক প্ৰকাশ কৰিবৰ কাৰণে যত্ন কৰিছিলে বা প্ৰকাশিত হৈছিলে নাৰীৰ দশা পৰিৱৰ্তনৰ ধ্বনিও গল্পবিলাকত আমি সুন্দৰকৈ উচ্চাৰিত হোৱা দেখিবলৈ পাওঁ আধুনিক শিক্ষাৰ প্ৰচাৰ আৰু প্ৰসাৰে কি কৰিছিল এই ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিছিল আহ্বান যুগৰ সৃষ্টিৰ পৃষ্ঠভূমিক প্ৰহ্লাদ কুমাৰ বৰুৱাই প্ৰধানকৈ তিনিটা ভাগত ভাগ কৰিছে তাৰে প্ৰথম ভাগটো আছিলে গান্ধীৰ স্বাধীনতা আন্দোলনৰ যোগেদি অহা ৰাজনৈতিক চেতনা দ্বিতীয়টো আছিলে সমকালীন অসমৰ ক্ৰমবৰ্ধমান শিক্ষা ব্যৱস্থা আৰু তৃতীয়টো আছিলে পশ্চিমৰ বিভিন্ন সাহিত্যৰ মতাদৰ্শ এই পৃষ্ঠভূমিৰ ফলত কি হৈছিলে প্ৰকৃতাৰ্থতেই আবাহন যুগৰ অসমীয়া চুটিগল্প সমৃদ্ধিশালী হৈছিলে আবাহন যুগৰ গল্পকাৰসকলৰ ভিতৰত আমি নাম ল'ব লাগিব নগেন্দ্ৰ নাৰায়ণ চৌধুৰী মহিচন্দ্ৰ বৰা লক্ষ্মীনাথ ফুকন লক্ষ্মীধৰ শৰ্মা হলিৰাম ডেকা ত্ৰলোক্যনাথ গোস্বামী ৰাধিকা মোহন ভাগ গোস্বামী তাৰপিছতে বিৰিঞ্চি কুমাৰ বৰুৱা ৰমা দাস কৃষ্ণ ভূঞা দীননাথ শৰ্মা মুনীন বৰকটকী উমাকান্ত শৰ্মা এইবিলাকৰ নাম ইয়াৰ উপৰিও আবাহন যুগত অন্য কিছুমান গল্পকাৰ আছিলে অন্য গল্পকাৰ কিছুমানক কি কৈছিলে আবাহন যুগত গল্প লিখিছিলে কিন্তু তেওঁলোকৰ গল্পই বিশেষভাৱে সমৃদ্ধ কৰিছিলে ইয়াৰ পিছৰটো যুগক অৰ্থাৎ ৰামধেনু যুগক গতিকে আমি তেওঁলোকৰ বিষয়ে অসমীয়া সাহিত্যৰ ৰামধেনুৰ যুগত অসম আমি আলোচনা কৰিম এতিয়া ইয়াৰ প্ৰথমজন গল্পকাৰ হ'ল নগেন্দ্ৰ নাৰায়ণ চৌধুৰী বুলি কৈছিলোঁ মই তেওঁ এজন সমাজ সচেতন গল্পকাৰ আছিলে সাধাৰণ মানুহৰ দুখ দুৰ্দশাক তেওঁক অতি সহানুভূতিৰে বা সহানুভূতি সহকাৰে গল্পত চিত্ৰিত কৰিছিলে গোৱালপাৰাৰ জমিদাৰ হিচাপে তেওঁ সৰ্বসাধাৰণৰ দুখ দুৰ্দশাক বিশেষকৈ গাৰু ৰাভা এই জনজাতীয় জীৱনক ওচৰৰ পৰা দেখাৰ বা ওচৰৰ পৰা চোৱাৰ সুযোগ লাভ কৰিছিলে মধ্যবিত্তৰ জীৱন চৰ্চা শোষিত জনগণৰ বাস্তৱিক ছবি তেওঁ গল্পসমূহত প্ৰতিভাত হৈছে মানুহৰ জীৱনত থকা ধনৰ প্ৰভাৱক তেওঁ গুৰুত্ব সহকাৰে বহুতো গল্পত উপস্থাপন কৰিছে উদাহৰণস্বৰূপে আমি ভাগ বটোৱাৰ ধন ভঁৰাল মান নে অপমান লাহৰি সোপা ধৰা প্ৰতিশোধ নে প্ৰতিদান অসম্পূৰ্ণ আইন তাৰপিছতে যোৰা ফাঁচি এই গল্পবিলাকৰ কথা ক'ব পাৰোঁ এই গল্পবিলাকত কি হৈছে মানুহৰ সম্পৰ্কত ধনে কেনেধৰণে ভূমিকা গ্ৰহণ কৰি থাকে বা কেনেধৰণে মুখ্য বিষয়ৰূপে স্থান লাভ কৰে সেই কথাবিলাক তেওঁ খুব সুন্দৰভাৱে এই গল্পবিলাকত প্ৰকাশিত কৰিছে ইয়াৰ পিছতে পুৰুষ শাসিত সমাজত নাৰীৰ দুখজনক অৱস্থাক তেওঁ কি কৰিছে অতি মৰ্মস্পশীৰ বাবেভাৱে গল্পবিলাকত প্ৰকাশ কৰিছে কিছুমান গল্পত তাৰ ভিতৰত আমি নাম ল'ব পাৰোঁ মধুমালতী বগীতৰা অসম্পূৰ্ণ আইন প্ৰতিশোধনে প্ৰতিদান এই গল্পবিলাকৰ কথা তেওঁৰ গল্পৰ নাৰী চৰিত্ৰই জীৱনত ঘটা সকলো ধৰণৰ দুৰ্যোগক নিয়তিৰ পৰিহাস হিচাপে গ্ৰহণ কৰা দেখা গৈছে উদাহৰণস্বপে আমি বিজয়ৰ কথা ক'ব পাৰোঁ নয়নতৰাৰ কথা ক'ব পাৰোঁ মোৰ পৰিণয়ৰ কাহিনী প্ৰতিশোধনী প্ৰতিদান অসম্পূৰ্ণ আইন এই গল্পকেইটাত নাৰী চৰিত্ৰই কি কৈছে সমাজ আৰু ব্যক্তিৰ পৰা ভোগা লাঞ্চনাৰ বিৰুদ্ধে কোনো ধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰা নাই সামাজিক কু সংস্কাৰৰ বিৰুদ্ধে বিদ্বেষ প্ৰকাশ ঘটা চৌধুৰীৰ গল্পত কি কৈছে নৈতিক মূল্যবোধৰ জয়গান গোৱা আমি দেখিবলৈ পাওঁ বা মৈ নৈতিক মূল্যবোধৰ জয়গান সন্নিৱিষ্ট হৈছে বুলি আমি ক'ব পাৰোঁ ইয়াৰ পিছত প্ৰেম আৰু যৌন আকৰ্ষণে তেওঁৰ গল্পত মুখ্য ভূমিকা গ্ৰহণ কৰিছে তাৰ ভিতৰত আমি উচৰ্গাৰ কথা ক'ব পাৰোঁ দ্বুতিৰামৰ সংসাৰ এই গল্পবিলাকৰ কথা ক'ব পাৰোঁ তাৰপিছত আছে নগেন্দ্ৰ নাৰায়ণ চৌধুৰীৰ কথা আমি ক'ব লাগিব ইয়াৰ পিছত তেওঁ প্ৰথমটো অসমীয়া কল্পবিজ্ঞান কাহিনী ৰচনা কৰিছিলে অগত গতানুগতিক বিষয়বস্তুৰে ৰচনা কৰা তেখেতৰ যি ৰসায়ন নামৰ এটা গল্প আছিলে সেই ৰসায়ন গল্পটোত এজন বৃদ্ধ লোকে ডেকা হ'বৰ কাৰণে কি কৰিছিলে কায়কল্প চিকিৎসাৰ সহায় লৈছিলে আৰু সেই ঘটনাটোৰ বৰ্ণনা আছে এটা কথা উল্লেখ কৰিব লাগিব যে নগেন্দ্ৰ নাৰায়ণ চৌধুৰীৰ গল্পসমূহ তেওঁৰ মৃত্যুৰ পাছতহে সংকলিত হৈছে নগেন্দ্ৰ নাৰায়ণ চৌধুৰীৰ গল্প নামেৰে ঊনৈছশ তেষষ্ঠি চনত প্ৰকাশ হৈছে আৰু বিনাৰ ঝংকাৰ প্ৰকাশিত হৈছে ঊনৈছশ চৌষষ্ঠি চনত এই দুয়োখন গল্প সংকলন চৌধুৰীৰ আটাইবিলাক প্ৰায় আটাইবিলাক গল্পই কি হৈছে সন্নিৱিষ্ট হৈ আছে কলা কৌশলৰ ফালে বিশেষ মনোযোগ দি তেওঁ গল্প ৰচনা কৰা নাছিল গতিকে তেওঁ কি কৈছিলে বাস্তৱ অভিজ্ঞতাৰ আধাৰত গল্পসমূহ ৰচনা কৰিছিলে গতিকে তেওঁৰ গল্পবিলাকেও অসমীয়া চুটিগল্পৰ সাহিত্যত এখন বিশেষ আসন দখল কৰি আছে বুলি আমি ক'ব লাগিব লক্ষ্মীনাথ বেজবৰুৱাৰ যি হাস্যব্যংগ সেই হাস্যব্যংগৰ উত্তৰাধিকাৰী হিচাপে আমি আন এজন গল্পকাৰ নাম লওঁ তেওঁ হ'ল মহিষচন্দ্ৰ বৰা তেওঁ হাস্যব্যংগই এক বিশেষ ভূমিকা গ্ৰহণ কৰাকৈ গল্পবিলাক লিখিছিলে হাস্যব্যংগৰ জৰিয়তে তেওঁ সমসাময়িক সমাজখনৰ প্ৰকৃত স্বৰূপ প্ৰতিভাত কৰিবৰ কাৰণে যত্ন কৰিছিলে মানুহৰ কপটতা আৰু ভণ্ডামীৰ বিপক্ষে ব্যংগৱান প্ৰক্ষেপ কৰিছিলে আৰু পোহৰলৈ আনিছিলে মানুহৰ দুমুখীয়া চৰিত্ৰ সমাহৰ চৰি সমাজৰ বহুতো মানুহৰ মুখত এটা আৰু পেটত এটা কথা থকাৰ যি বাস্তৱতা সেই বাস্তৱতাক বৰাই প্ৰকাশ কৰিছিল বেজবৰুৱাৰ দৰে বৰায়ো কি কৰিছিল সমাজৰ আশু সংস্কাৰ কামনা কৰাৰ কথা তেওঁৰ গল্পৰ জৰিয়তে আমি জানিব পাৰোঁ আৰু মফচলীয়া চহৰ আৰু গাঁৱৰ সৰু সৰু মানুহৰ জীৱনৰ আশা আকাংক্ষা আৰু সমস্যাই মহীচন্দ্ৰ বৰাৰ গল্পত উৰা পাতিছে ভাষাৰ অতুলনীয় গতিময়তা মহীচন্দ্ৰ বৰাৰ গল্পৰ আন এটা বিশেষ বৈশিষ্ট্য পৰিস্থিতি সাপেক্ষে চৰিত্ৰ অংশ তেওঁ যথোচিত ভাষা কৰাত সিদ্ধ হস্ত বুলি আমি ক'ব লাগিব উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ উকিলৰ জন্ম ৰহস্য প্ৰকাশিত হৈছিলে ঊনৈছশ সত্তৰ চনত এই গল্প সংকলনখনত প্ৰকাশ হোৱা মহীচন্দ্ৰ বৰাৰ চাকনয়া লাভ লোকচান কেৰাণী কপাল কেৰাণীৰ কপাল এইবিলাক হৈছে একো একোটা প্ৰখ্যাত গল্প বাস্তৱ জীৱনৰ অভিজ্ঞতাৰ গল্প ৰচনা কৰা আন এজন প্ৰখ্যাত গল্পকাৰ আছিলে লক্ষ্মীনাথ ফুকন তেওঁৰ গল্পত আমি সমাজৰ এখন জীয়া ছবি দেখিবলৈ পাওঁ মালা প্ৰকাশিত হৈছিলে ঊনৈছশ ওঠৰ চনত ওফাইডাং ঊনৈছশ বাৱন্ন চনত মৰমৰ মাধুৰী ঊনৈছশ তেষষ্ঠি চনত আসাদ উৎফুল্ল প্ৰাণ ঊনৈছশ পয়ষষ্ঠি চনত আনন্দে নধৰা আহিয়া ঊনৈছশ সাতষষ্ঠি চন এই গল্প সংকলনৰ ৰচক ফুকনৰ গল্পত হাস্য ব্যংগই কি কৈছে এটা বিশেষ ভূমিকা গ্ৰহণ কৰি আছে বুলি ক'ব লাগিব তেওঁৰ গল্পটো আমি হাস্য ব্যংগ দেখিবলৈ পাওঁ বেজবৰুৱাৰ পিছত মহিশ্চন্দ্ৰ বৰা আৰু তাৰপাছত লক্ষ্মীনাথ ফুকনে হাস্য ব্যংগ গল্পত বিশেষভাৱে প্ৰয়োগ কৰিছিলে তেওঁ সমকালীন অসমীয়া সমাজখনৰ বহুবোৰ দিশক হাস্য ব্যংগৰ জৰিয়তে গল্পত উপস্থাপন কৰি সমাজ সংশোধনৰ কাৰণে চেষ্টা কৰিছিলে সূক্ষ্ম পৰ্যবেক্ষণৰ জৰিয়তে তেওঁ সমাজৰ মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্তৰ জীৱন চৰ্যা গল্পত প্ৰতিফলিত কৰিবৰ কাৰণে প্ৰয়াস কৰিছিলে ফুকনৰ প্ৰায়বিলাক গল্পৰ ভিতৰত আমি মেধি গল্পৰ নাম ল'ব পাৰোঁ ডাক্তৰ টাইপিষ্টৰ জীৱন এই গল্পবিলাকৰ কথা ক'ব পাৰোঁ মেধি গল্পটোত চিত্ৰাৰিত হৈ আছে আমাৰ আউনীআটী সত্ৰৰ এসময়ৰ মেধি বলোৰামৰ জীৱনৰ বেদনাদায়ক ছবি এই মেধি এটা মনস্তাত্বিক গল্প ইয়াত কি হৈছে দুজন বিপৰীতমুখী ডাক্তৰৰ চৰিত্ৰ ৰূপায়ণ হৈছে ডাক্তৰৰ গল্পটোত নাৰায়ণ চলিহা আদৰ্শ নিষ্ঠাৰ বিপৰীতে চক্ৰৱৰ্তী চৰিত্ৰটোত প্ৰকাশ পাইছে চলিহাৰ বিপৰীতমুখী এটা চেতনা জনগণক শোষণ কৰা এজন নিন্দুক ডাক্তৰ চলিহাক সমাজৰ বহুতো ডাক্তৰৰ প্ৰতিনিধি হিচাপে অংকন কৰিছিলে তেওঁ মানে অৰ্থাৎ লক্ষ্মীনাথ ফুকনে টাইপষ্টৰ জীৱন গল্পটোত কি আছিলে দাৰিদ্ৰৰ প্ৰতীক হিচাপে এটা কেৰাণী চৰিত্ৰ পোহৰলৈ আহিছে আৰু ইয়াৰ সমান্তৰালভাৱে অন্তঃসাৰ শূন্য সমাজ ব্যৱস্থাৰ স্বৰূপো উন্মোচিত হৈছে আমি লক্ষ্মীনাথ ফুকনৰ গল্পত দেখিবলৈ পাওঁ নিভাঁজ আৰু হাউলীল অসমীয়া ভাষাৰ প্ৰয়োগ আবাহন যুগৰ আন এজন প্ৰখ্যাত গল্পকাৰ আছিলে লক্ষ্মীধৰ শৰ্মা তেওঁৰ গল্পত উন্মোচিত হৈছে নাৰীমুক্তি চেতনা নাৰীবেডী চেতনাৰে গল্পৰ নাৰী চৰিত্ৰসমূহ উদ্বুদ্ধ হৈ পৰম্পৰাগত সমাজৰ বিৰুদ্ধে কি কৰিছে বিদ্ৰোহ ঘোষণা কৰিছে তেওঁৰ ব্যৰ্থতাৰ দান বিদ্ৰোহিনী নাৰী এই চেতনাৰ বাৰ্তাবাহক গল্প বুলি আমি ক'ব পাৰোঁ ব্যৰ্থতাৰ দানৰ যি নায়িকা নায়িক নায়িকাৰ নাম আছিলে লিলি এই লিলি স্বামীৰ দ্বাৰা অতৃপ্ত হৈ পৰপুৰুষ এটা চৰিত্ৰ আছিলে ললিত নামৰ এই ললিতৰ ওচৰত কি কৰিছে দৈহিকভাৱে নিজকে সমৰ্পণ কৰিছে কিন্তু পাপবোধত অনুসূচিত হোৱা নাই দৈহিক কামনাৰ ওপৰৰ আন এক উচ্চতাৰ মানে যি ভাৱনাৰ বাবে এই লিলি উন্মুখ আছিল বিদ্ৰোহিনী গল্পটোৰ নায়িকা আছিলে এগৰাকী বাল বিধৱা নাম আছিলে ললিতা তেওঁ অবৈধ সন্তান জন্ম দি কি কৈছে সমাজৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰিছে আৰু ইয়াৰ অন্তৰালত আছিলে পুৰুষতন্ত্ৰৰ শোষণ নিষ্পেষণৰ দীঘলীয়া ইতিহাস সমাজত নতুন নাৰীৰ ধাৰণা লিলি ললিতা উষা শুভ্ৰতা এই চৰিত্ৰবিলাকৰ জৰিয়তে লক্ষীধৰ শৰ্মাই সমাজত প্ৰথমবাৰৰ বাবে প্ৰতিষ্ঠা কৰিছিলে অৱশ্যে ইয়াৰ বাবে তেওঁ সমালোচিত নহ নোহোৱাকৈ থকা নাছিলে তথাপিও তেওঁ নাৰীৰ নতুন চেতনাক কি কৰিছে সশ্ৰদ্ধ উপস্থাপন কৰিছিলে ইয়াৰ আগৰ গল্পবিলাকৰ বিষয়ে আমি যেতিয়া আলোচনা কৰিছিলোঁ তেতিয়া কি হৈছে যদিও নাৰীসকলে এই সমাজৰ এই পৰম্পৰাৰ পৰা বান্ধোনৰ পৰা মুক্ত হ'বৰ কাৰণে বিচাৰিছে তথাপিও তেওঁলোকে কি হৈছে পাপবোধত দগ্ধ হৈছে বা অনুশোচনাত দগ্ধ হৈ তেওঁ কি কৈছে আত্মহত্যা কৰা ধৰণৰ গল্প আমি আগতে আলোচনা কৰিছোঁ ইয়াৰ আগৰ ক্লাছটোত মই তোমালোকক কৈছিলোঁ যেতিয়া আমি জোনাকী যুগৰ অসমীয়া চুটি গল্প সম্পৰ্কে আলোচনা কৰি আছিলোঁ চিৰাজ নামৰ এটা গল্প আছে চিৰাজ গল্পটোত কি কৰিছে শৰ্মাই মানৱ প্ৰেমৰ উজ্জ্বল নিদৰ্শন দাঙি ধৰিছে তাতে হিন্দু ছোৱালী এগৰাকী অন্তঃসত্তা হৈছে নাম আছিলে সাৱিত্ৰী এই সাৱিত্ৰীক আশ্ৰয় দিছে আকৌ এজন মুছলমান মানুহ চিৰাজ গতিকে তেওঁ যি আদৰ্শ দাঙি ধৰিছে সেই আদৰ্শই গল্পকাৰৰ গান্ধীবাদী আদৰ্শনৰ প্ৰতি যি গভীৰ আস্থা আছিল সেই আস্থাটো প্ৰকাশিত হৈছে এই ব্যৰ্থতাৰ দান আছিল শৰ্মাৰ একত্ৰে প্ৰকাশ হোৱা এখন গল্প সংকলন সংকলনখনত প্ৰকাশিত হোৱা গল্প আছিলে মাত্ৰ পাঁচটা শৰ্মাৰ মুঠ সোতৰটা গল্প আমি বৰ্তমানলৈকে আমি পাইছোঁ কম সংখ্যক গল্পৰ মাজেদিও কিন্তু তেওঁ কি কৰিছিলে সমাজ চেতনামূৰ্ত কৰিছিলে বুলি আমি ক'ব পাৰোঁ অন্য এজন গল্পকাৰ যি বাস্তৱ অভিজ্ঞতাৰ ভিত্তিত গল্প লিখিত গৈছে তেওঁ হ'ল হলিৰাম ডেকা বিংশ শতিকাৰ প্ৰথম তিনিটা দশকৰ প্ৰতিচ্ছবি তেওঁৰ গল্পত প্ৰতিফলিত হৈছে তেওঁ নিজে দেখা সমাজখনৰ বাস্তৱ চিত্ৰবোৰক আলফুলে গল্পলৈ আনিছিল আধুনিক শিক্ষাৰে শিক্ষিত হ'বলৈ ধৰা নগৰীয়া মধ্যবিত্ত জীৱন চৰ্যা তেওঁৰ গল্পসমূহৰ অন্যতম বিষয় সাধাৰণ বিষয় এটাক অসাধাৰণ পৰ্যায়লৈ উত্তৰণ ঘটোৱাত তেওঁ অৰ্থাৎ হলিৰাম ডেকা সিদ্ধহস্ত ৰে বৰে ভাই নামৰ এটা গল্প আছে এই গল্পটোত সাধাৰণ বিষয় এটাক তেওঁ গভীৰ জীৱনবোধেৰে শিক্ষ কৰি তুলিছে গতানুগতিকতাৰ বিপৰীতে অগতানুগতিক ভাৱনাৰ লগত এখন জগত সৃষ্টি কৰি আবাহন যুগৰ গল্পত নতুনত্বৰ সন্ধান দিয়া এই গল্পকাৰজনে পুৰুষ আৰু নাৰীৰ সম্পৰ্কক নতুন দৃষ্টিভংগীৰে উপস্থাপন কৰিছিল প্ৰেমৰ পৰিৱৰ্তে তেওঁ কি কৰিছিলে দৈহিক বা যৌন আকৰ্ষণক মুখ্য উপজীৱ্য হিচাপে বহুকেইটা গল্প ৰচনা কৰিছিল তাৰ ভিতৰত আমি ক'ব পাৰোঁ ৰহণসনা জু লেখা দ্বিতীয় পক্ষ এই গল্পবিলাকৰ কথা এই গল্পবিলাকত এনে বাস্তৱতাৰ প্ৰতিফলন ঘটিছে দ্বিতীয় পক্ষ গল্পটোত ফ্ৰয়দীয় যৌন মনস্তত্ব আৰু নাৰী মনস্তত্বৰ উপস্থাপন আমি দেখিবলৈ পাওঁ কাহিনীবিহীন গল্প এটা আছিলে নাম আছিলে দ্বিতীয় পক্ষ এই গল্পটোত পৰিস্থিতিয়ে বিশেষ ভূমিকা গ্ৰহণ কৰিছে হলিৰাম ডেকাই তেওঁৰ গল্পসমূহত আত্মিক প্ৰেমতকৈ জৈৱিক প্ৰেমৰ প্ৰতি দেখুওৱা যি টান সেই টানটো হৈছে মোপাচাসম্ভূত এইটো কথা বহুতো সমালোচকে ক'ব বিচাৰিছে তেওঁ মোপাচাসম্ভূত যেন এটা টান দেখুৱাইছে তেওঁৰ গল্পবিলাকত সেই কথাটো বহুতে সমালোচনা কৰিছে দীপশিখা নামৰ তেওঁ এটা গল্প আছিলে এই গল্পটোত এগৰাকী দেহোপজীৱিনীৰ প্ৰতি লেখকৰ যি সহানুভূতি সেই সহানুভূতিৰ লগত আমি পৰিচয় হ'ব পাৰোঁ তেওঁৰ ভ্ৰষ্টলিপি নামৰ এটা গল্প আছে গল্পটোৰ জৰিয়তে তেওঁ অসমীয়া সাহিত্যত চেতনাশ্ৰুত প্ৰবাহ ৰীতিৰ শুভাৰম্ভণি ঘটালে বুলি আমি ক'ব পাৰোঁ এটা কথা ক'ব লাগিব যে বুদ্ধিদীপ্ত ভাষা আৰু কথন ৰীতি হলিৰাম ডেকাৰ গল্পৰ এটা বিশেষ বৈশিষ্ট্য সমাজ সচেতন গল্পকাৰ হিচাপে পৰিচিত আন এজন গল্পকাৰ আছিলে ত্ৰলোক্যনাথ গোস্বামী তেওঁৰ গল্পত শোষিত নিষ্পেষিত নাৰী পুৰুষৰ চৰিত্ৰ বাংময় হৈছে জাৰজ পতীত আৰু পতিতা অঘৰীৰ ৰ ৰতনি বিধৱা প্ৰতিক্ৰিয়া আদি গল্প এই ক্ষেত্ৰত বিশেষভাৱে উল্লেখযোগ্য পতীত আৰু প্ৰতিতা গল্পটোৰ জৰিয়তে গোস্বামীয়ে সমাজ সংস্কাৰৰ এটা ডাঙৰ উদাহৰণ দাঙি ধৰিছিল ৰক্ষণশীল পুৰোহিত এজনে এগৰাকী বিধৱাক বিয় বিয়া কৰাই পৰম্পৰাগত সমাজৰ বিপৰীতে আধুনিক মনৰ পৰিচয় দিছিল দাৰিদ্ৰ শোষণ আৰু সামাজিক অন্যায়ক গল্পৰ জৰিয়তে প্ৰতিভাত কৰি সেইবোৰৰ আমূল পৰিৱৰ্তন তেওঁৰ গল্পৰ জৰিয়তে কি কৰিছিলে আশা কৰিছিলে গৰম কোট নামৰ এটা গল্প আছিলে সেই গল্পটোত দৰিদ্ৰ শিক্ষক এজন আছিল নাম ৰমেন বৰুৱা তেওঁ ঠিকাদাৰ মহানন্দ হাজৰিকাই টিউচনৰ পইচাৰ বিপৰীতে কি কৈছিলে এটা গৰম কোট উপহাৰ দিছিলে সেই গৰম কোটটো ৰমেন বৰুৱাই দলিয়াই পেলোৱা আৰু সেই কাম কৰিবলৈ পৰিচিত কৰা তেওঁৰ পুত্ৰ পুত্ৰৰ যি চিন্তা সেই চিন্তা বা অন্যায়ৰ বিৰুদ্ধে সৃষ্টি হোৱা বিদ্ৰোহী সত্তাৰ আমি চানেকী বুলি ক'ব পাৰোঁ অৰুণা প্ৰকাশিত হৈছিলে ঊনৈছশ আঠচল্লিছ চনত মৰীচিকা ঊনৈছশ আঠচল্লিছ চনেই শিল্পীৰ জন্ম প্ৰকাশিত হৈছিলে ঊনৈছশ সাতাৱন্ন চনত আৰু জীৱনৰ জীয়া ছবি ঊনৈছশ সত্তৰ চনত প্ৰকাশিত হৈছিলে এইকেইখন তেওঁৰ গল্প সংকলন এইকেইখনৰ জৰিয়তে ত্ৰলোক্যনাথ গোস্বামীয়ে সমাজৰ বাস্তৱ প্ৰতিচ্ছবি প্ৰকাশিত কৰিছে প্ৰচলিত সমাজ ব্যৱস্থাৰ প্ৰতি বিতশ্ৰদ্ধ হোৱা লোকসকলৰ প্ৰতি গোস্বামীয়ে প্ৰদৰ্শন কৰিছিল কি সহানুভূতি নিৰ্মিত ভাষা এই গল্পকাৰজনৰ অৰ্থাৎ তলুক্যনাথ গোস্বামীৰ গল্পৰ আন এক অনন্য বিশেষত্ব ইয়াৰ পিছত আমি নাম ল'ব লাগিব ৰাধিকামোহন গোস্বামীৰ কথা তেওঁৰ গল্পত মূলতঃ মধ্যবিত্ত বিশেষকৈ নিম্ন মধ্যবিত্ত শ্ৰেণীৰ প্ৰকৃতস্বৰূপ প্ৰতিভাত হৈছে সামাজিক পৰিৱৰ্তনে মধ্যবিত্ত শ্ৰেণীৰ তুলনা অনা পৰিৱৰ্তিত পৰিস্থিতিত ত্ৰস্তমান লোকসকলে দুৰ্দশাৰ মাজতো নিজকে নৈতিকভাৱে সবল কৰি ৰখাৰ ইতিহাস এই গল্পসমূহৰ আলোচ্য বিষয় অথচ কিছু চৰিত্ৰই মূল্যবোধ বিসৰ্জন দিবলৈও কিন্তু বাধ্য হৈছে এই প্ৰসংগত নিয়তি গল্পটোৰ কথা আমি ক'ব পাৰোঁ গল্পটোত দৰিদ্ৰতাৰ ফলত স্বামী কমলে পত্নীক বেলেগৰ বিচনালৈ আগবঢ়াই দিয়া যি মৰ্মস্পৰ্শী ঘটনা সেই ঘটনাটো আমি দেখিবলৈ পাওঁ সূক্ষ্ম পৰ্যবেক্ষণৰ জৰিয়তে সমাজৰ এনে দিশসমূহক তেওঁ গল্পলৈ লৈ আহিছিলে ক্ৰমশ গঢ় লোৱা পুঁজিবাদী সমাজ ব্যৱস্থা কঢ়িয়াই অনা যি বিকৃত মূল্যবোধ সেই বিকৃত মূল্যবোধহে সমাজৰ পুৰুষ নাৰী সকলোৰে মানসিকতাৰ ওপৰত প্ৰভাৱ পেলাইছিল আৰু তাৰ পৰিণতি আমি দেখিবলৈ পাওঁ গোস্বামীৰ গল্পত এনে প্ৰেক্ষপথত চৰিত্ৰৰ মানসিক অন্তৰ্দণ্ড তেওঁৰ গল্পৰ এটা বিশেষ বিশেষত্ব বুলি আমি ক'ব পাৰোঁ আৰু তেওঁৰ এটা জনপ্ৰিয় গল্প আছিলে টেষ্ট ট্ৰেন্সপৰ্ট বুলি আৰু এই টেষ্ট ট্ৰেন্সপৰ্ট গল্পটোত শহুৰেকৰ ঘৰৰ পৰা অহা বিয়াৰ এখন নিমন্ত্ৰণী পত্ৰৰ সৃষ্টি কৰা যি আবস সেই আৱস চিত্ৰিত হৈছে এই আৱহ সৃষ্টিত ভূমিকা লৈছে বাৰ বছৰ ধৰি শিক্ষকতা কৰা অথচ দৰিদ্ৰতাৰ মাজত ডুবি থকা শিক্ষকজনৰ ওপৰত ভোটৰ ওপৰত দানহ পৰা দি আৱিৰ্ভাৱ হোৱা বিয়াৰ খৰচটোৱে অথচ ঠিকাদাৰ হৈ তেওঁ চৰম দৰিদ্ৰতাৰ পৰা মুক্ত হ'ব পাৰে কিন্তু মূল্যবোধৰ বাবে তেওঁ মিলিটাৰী ঠিকাদাৰ হ'ব পৰা নাই লোক সংস্কৃতিৰ গৱেষক হিচাপে আমি জনা আন এজন গল্পকাৰ আছে তেওঁ হৈছে বিৰিঞ্চি কুমাৰ বৰুৱা তেওঁ বীণা বৰুৱাৰ ছদ্মনামত আবাহন যুগত গল্প ৰচনা কৰিছিল ঔপন্যাসিক হিচাপে অসমীয়া সাহিত্যত এখন সুকীয়া আসন লাভ কৰাৰ কথা আমি জানো কিন্তু তেওঁৰ গল্পসমূহৰ মাজত সংকলন হৈ আছে পথ পৰিৱৰ্তন ঊনৈছশ প্ৰকাশিত প্ৰকাশিত হৈছে ঊনৈছশ আঠচল্লিছ চনত এইখন তাৰপিছতে আঘোণী বাই প্ৰকাশিত হৈছে ঊনৈছশ পঞ্চাছ চনত এই বৰুৱাৰ গল্পটোক কি হৈছিলে নাৰী চৰিত্ৰই প্ৰাধান্য লাভ কৰিছিলে নাৰী চৰিত্ৰসমূহৰ জৰিয়তে সমাজ বিখ্যাৰ স্বৰূপ উদ্ভাসি উঠিছে আঘোণী বাই গল্পটোত আঘোণী বাই নামৰ এগৰাকী বৃদ্ধাৰ বৰ্তমান তথা অতীত জীৱনক অংকন কৰা হৈছে আৰু ইয়াতে আছে গভীৰ জীৱনবোধ যদিও দৰিদ্ৰতাই পৃষ্ঠ কৰিছে আঘুনিবাইক তেওঁ নিঃসংগ জীৱনৰ সংগী হৈ আছে এগৰাকী নাতিয়েক আৰু তাইও আছিলে লেঙেৰি গতিকে নাতিয়েকজনী লেঙেৰি হোৱাৰ কাৰণে বৃদ্ধাগৰাকীৰ কিন্তু আকৌ কোনো আক্ষেপ নাছিলে কাৰণ লেঙেৰিয়ে তেওঁক এৰি যাব নোৱাৰে লেঙেৰি হোৱাৰ কাৰণে তাইক এৰি থৈ যাব নোৱাৰে গতিকে এনেধৰণৰ মৰ্মস্পৰ্শী ঘটনাই গল্পটোৱে ঘটনাৰ জৰিয়তে গল্পটোৱে এটা বিশাল আয়তন লাভ কৰিছে আঘুনী বাই গল্প সংকলনখনত অসমীয়া গ্ৰাম্য জীৱনৰ প্ৰতিচ্ছবিৰ প্ৰতিফলন ঘটাৰ বিপৰীতে প্ৰথম গল্প সংকলন তেওঁৰ পথ পৰিৱৰ্তনত আছিলে নতুনকৈ গঢ় লোৱা মধ্যবিত্ত শ্ৰেণীৰ জীৱনচৰ্যা সমকালীন সমাজৰ সাংস্কৃতিক দিশটো উজ্বলি উঠিছে বৰুৱাৰ গল্পত আৰু তেওঁৰ গল্পত কাহিনীয়ে এটা তাৎপৰ্যপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিলে প্ৰেম এই বৰুৱাৰ গল্পৰ এটা বিশেষ বিষয় আছিল যদিও প্ৰেম কিন্তু যৌন বাসনাৰে শিক্ত প্ৰেমৰ কথা তেওঁ কোৱা নাছিলে জীৱনৰ প্ৰতি গভীৰ আসক্তি এই প্ৰেমৰ বিশেষত্ব বুলি আমি ক'ব লাগিব জীৱনৰ প্ৰধান সমস্যা মৃত্যুৱে বৰুৱাৰ এটা গল্প আছিলে অসমাপিকা নামৰ এই সেই অসমাপিকা গল্পটোত গুৰুত্ব সহকাৰে স্থান লাভ কৰিছে মৃত্যুৱে কঢ়িয়াই অনা যি অপ্ৰত্যাশিত ভাৱনা সেই অপ্ৰত্যাশিত ভাৱনা গল্পটোত বাম্ম হৈ আছে বুলি আমি ক'ব পাৰোঁ প্ৰেমক মূল উপজীৱ্য হিচাপে লৈ গল্প লিখা আন এজন গল্পকাৰ আছিলে ৰমা দাস তেওঁ এই প্ৰেম কামনা বাসনা তথা যৌনক সোধাৰ দ্বাৰা আবৃত্ত প্ৰেমৰ কথা তেওঁ লিখিছিলে তেওঁৰ গল্পত সামাজিক সমস্যা চিত্ৰায়িত কৰাৰ বিপৰীতে মানুহৰ মনৰ বা হৃদয়ৰ ভিতৰ চোৱাৰ পৰিচয় দিবৰ কাৰণে তেওঁ যত্ন কৰিছিলে হৃদয়বৃত্তিৰ ক্ৰিয়া প্ৰতিক্ৰিয়াৰ প্ৰতিফলন ঘটোৱাটো তেওঁৰ গল্পৰ আন এটা উল্লেখযোগ্য বিশেষত্ব বুলি আমি ক'ব পাৰোঁ ৰমা দাসে কি কৰিছিলে তেওঁৰ প্ৰেমৰ গল্পবিলাকৰ জৰিয়তে ৰোমাণ্টিক জগত এখন সৃষ্টি কৰিছিলে আৰু এই গল্পবিলাকৰ উৎকৃষ্ট গল্প নাম যদি লওঁ আমি বৰ্ষা যেতিয়া নামে গল্পটোৰ কথা ক'ব পাৰোঁ এইটো ৰোমাণ্টিক ভাৱবিলাকৰ এটা উৎকৃষ্ট উদাহৰণ গল্পটোত গল্প চৰি গল্পটোক কি কৰিছিলে হোমেন বৰগোহাঁইয়ে নৱন্যাসবাদৰ এখন ইস্তাহাৰ বুলি অভিহিত কৰিছিলে ৰমা দাসৰ প্ৰেমৰ গল্পবিলাকত নতুনকৈ গঢ় লোৱা অসমীয়া মধ্যবিত্ত সমাজখন উদ্ভাসী উঠিছে অৱশ্যে এই সমাজখনত আদৰ্শবাদীসকল নাই কোন আছে ভোগ সৰ্বস্ব লাহ বিলাহৰ প্ৰতি আগ্ৰহী চামটো কেতিয়াবা এই ভোগ বিলাসীতাই কঢ়িয়াই অনা নিৰ্মুখ বাস্তৱৰ ছবি তেওঁৰ গল্পত অংকিত হৈছে এই প্ৰসংগত আমি যৌৱনৰ বিদ্ৰোহ নামৰ গল্পটোৰ কথা উল্লেখ কৰিব পাৰোঁ শক্তিশালী ভাষা আৰু বিশিষ্ট প্ৰকাশভংগীৰে গল্প লিখা ৰমা দাসৰ গল্পত পৰিৱেশে বিশেষ ভূমিকা গ্ৰহণ কৰে বুলি আমি ক'ব লাগিব এই পৰিৱেশ কেতিয়াবা প্ৰাকৃতিক পৰিৱেশ কেতিয়াবা আকৌ মানৱ সৃষ্ট পৰিৱেশ মানুহৰ মনৰ ওপৰত পৰা এই পৰিৱেশৰ প্ৰভাৱ তেওঁৰ গল্পৰ আন এটা উল্লেখনীয় বৈশিষ্ট্য ৰমা দাসৰ শ্ৰেষ্ঠ গল্প প্ৰকাশিত হৈছে ঊনৈছশ বাৱন্ন চনত বৰ্ষা যেতিয়া নামে ঊনৈছশ বাষষ্ঠি চন জাহ্নবী ঊনৈছশ পঁয়ষষ্ঠি চন অচল টকা ঊনৈছশ নব্বৈ চন গল্প সংকলনৰ চৰ্চা এই এইকেইখন গল্প সংকলনৰ চৰ্চা ৰমা দাসৰ কেইটামান প্ৰখ্যাত গল্পৰ ভিতৰত আমি প্ৰায় চিত্ৰ গল্পটোৰ নাম ল'ব পাৰোঁ অবুজ মায়া কোন এওঁ নতুন মিৰাণ্ডা এই গল্পবিলাক অন্যতম প্ৰায় চিত্ৰত বিবেকৰ প্ৰচণ্ড তাৰণা বিৰ্জিত হৈছে অবুজ মায়াত চিত্ৰায়িত হৈ আছে সেউজী বাইৰ সমাজ বিৱৰ্তিতা সেউজী বাই নামৰ এগৰাকী কি আছিলে সমাজ বিৱৰ্তিতা নাৰী আছিলে এই নাৰীগৰাকীৰ জীৱনৰ কৰুণ গা গাথা প্ৰকাশিত হৈছে কোন এওঁ নতুন মিৰান্দাত ধনিত হৈ আছে নিৰক্ষৰতা আৰু ভাগ্যৰ পৰিহাস জৈৱিক তাৰণাৰ অকপত প্ৰকাশ ৰমা দাসৰ গল্পৰ এটা বিশেষ বৈশিষ্ট্য বুলি আমি ক'ব পাৰোঁ জীৱনৰ এৰাতি নামৰ এটা গল্পত স্নেহ নামৰ নাৰী চৰিত্ৰৰ মাজত স্বামীৰ বন্ধুৰ ওচৰত দেশ অৰ্পণ কৰাৰ এটা উদ্ভ্ৰান্ত ৰূপ প্ৰত্যক্ষ কৰিবলৈ আমি পাওঁ নাৰী পুৰুষৰ সম্পৰ্কৰ ৰহস্যৰ অনুসন্ধানত ৰত হোৱা আবাহন যুগৰ গল্পকাৰসকলৰ ভিতৰত আন এজন গল্পকাৰ আমি নাম ল'ব পাৰোঁ তেওঁ হ'ল কৃষ্ণ ভূঞা কৃষ্ণ ভূঞাই কিন্তু ৰামধেনু যুগতো গল্প চৰ্চা অব্যাহত ৰাখিছিল কিন্তু আবাহন যুগত ৰচনা কৰা গল্পসমূহৰ যি মানদণ্ড সেয়া পৰৱৰ্তী সময়ত ৰক্ষিত নহ'ল বুলি বহু সমালোচকে মত পোষণ কৰিছে সেয়েহে কৃষ্ণ ভূঞাক আবাহন যুগৰ গল্পকাৰ হিচাপে আলোচনা কৰিব বিচাৰিছোঁ মই সংযমী লেখক হিচাপে তেওঁৰ খ্যাত আছিলে তেওঁৰ গল্পসমূহ সুসংহত আছিলে তেওঁৰ গল্পত আমি জীৱনৰ সত্যৰ অনুসন্ধান দেখিবলৈ পাওঁ পাঠকৰ বাবে কল্পনাৰ অ এটা অৱকাশ এৰি থৈ যায় এইটো হ'ল তেওঁৰ গল্পৰ এটা বিশেষ ধৰ্ম গভীৰ জীৱনবোধ আৰু ৰচনাশৈলীৰ যি বিশিষ্টতা সেই বিশিষ্টতাই ভূঞাৰ গল্পক গল্পৰ সাধাৰণ প্ৰেম এটা কি কৰিব পাৰে অসাধাৰণত্বলৈ উত্তৰণ ঘটাব পাৰে যাদুঘৰ নামৰ এটা গল্প আছে যাদুঘৰৰ গল্পটোত নিহাৰ নামৰ এগৰাকী বিশ্বাৰ প্ৰতি দুজন শিক্ষিত ডেকা কিৰণ আৰু অমলৰ যি প্ৰেমৰ আকৰ্ষণ সেই প্ৰেমৰ আকৰ্ষণ বৃদ্ধিত হৈছে পোনতে অমল নিহাৰৰ প্ৰতি আসক্ত আছিল অমলক নিহাৰৰ কবলৰ পৰা আঁতৰাই আনিবলৈ গৈ কিৰণ তাইৰ প্ৰতি অনুক্ত হৈ পৰিছিল ইয়াৰ পৰিণতিত নিহাৰৰ মায়াৰ জাল ফাটি অমল ওলাই আহিছিল অথচ কিৰণ সেই জাল ছিঙিব নোৱাৰি বন্দী হৈ পৰিছিল কিৰণ নিহাৰৰ দেহৰ মায়াত নহয় তাইৰ সৌন্দৰ্যৰ মায়াত বন্দী হৈছিল কিৰণৰ বাবে নিহাৰ হৈ পৰিছিল সৌন্দৰ্যৰ যাদুঘৰ এই গল্পটোৰ লগত আমি ছমাৰ চেত মমৰ বেইন নামৰ গল্পটোৰ মিল দেখিবলৈ পাওঁ ছমাৰ চেট মমৰ গল্পটোত বেচাৰ মায়াজালত বন্দী হোৱা এই পাদুৰি চাহাবজনে পাপবোধ কৰি আত্মহত্যা কৰিছে কিন্তু যাদুঘৰত বেচাগৰাকী সৌন্দৰ্যৰ অনিৰ্বাচনীয় প্ৰভাৱত কিৰণে গোটেই পৃথিৱীখনতেই সৌন্দৰ্য দেখা পাইছে ক্ৰমশ সেই সৌন্দৰ্য দেহাতীত সৌন্দৰ্যলৈ গতি কৰিছে বুলি আমি ক'ব পাৰোঁ আন এজন গল্পকাৰ দীননাথ শৰ্মা তেওঁৰ গল্প সমাজ বাস্তৱতাৰ আধাৰত নিৰ্মিত দুলাল অকলশৰীয়া কোৱা ভাতুৰিয়া ওঠৰ তলত কল্পনা আৰু বাস্তৱ পোহৰ সুৰশী আৰু হাতীপতি এই গল্পকেইটাত মধ্যবিত্ত জীৱনচৰ্যা অভিভক্ত হৈছে লক্ষ্মীনাথ ফুকন লক্ষ্মীধৰ শৰ্মা ৰমা দাস বীণা বৰুৱাৰ দৰে বিশাল কনভা কেনভাছ এখন নাথাকিলেও দীননাথ শৰ্মাৰ গল্পত আছিলে জীৱনৰ বহুধা বিভক্ত ৰূপৰ স্পন্দন তেওঁৰ গল্পৰ আৰম্ভণিৰ সৌন্দৰ্য সামৰণিলে কিন্তু ম্লান পৰে আৰু তথাপিও ইয়াৰ প্ৰথম যোগ্যতা কিন্তু সৰ্বাধিক বুলি আমি ক'ব লাগিব দীননাথ শৰ্মাৰ গল্প গ্ৰাম্য জীৱনৰ সমান্তৰালভাৱে নগৰীয়া জীৱনৰ পটভূমিটো নিৰ্মাণ হৈছে চাহ বাগিচাৰ পটভূমিয়ে তেওঁ বহুত গল্পত স্থান পাইছে দ্বিতীয় বিশ্বযুদ্ধ আৰু ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰসংগ উপস্থাপন কৰি তেওঁ কেইবাটাও গল্প লিখিছে সেই জীৱনৰ মনস্তত্ব আধাৰিত গল্পও তেওঁ আছে মনস্তত্ব আধাৰিত গল্পৰ ক্ষেত্ৰত তেওঁৰ গল্প আমি সমৃদ্ধ হৈ আছে বুলি ক'ব পাৰোঁ বনৰজা ৰঞ্জিত এই গল্পকেইটাত বাঘ আৰু ঘোঁৰাৰ মানসিকতা ক্ৰিয়া প্ৰতিক্ৰিয়া দণ্ড প্ৰকাশত গল্পকাৰে কি কৰিছে সিদ্ধি লাভ কৰিছে নাৰী ভাৱনাৰ বৈভৱেৰে দীননাথ শৰ্মাৰ গল্প বিশেষভাৱে সমৃদ্ধ বুলিও আমি ক'ব পাৰোঁ নাৰীৰ সমস্যা দুৰ্দশা চিতাৰিত হোৱা শৰ্মাৰ গল্পৰ অধিকাংশ নাৰী চৰিত্ৰই কিন্তু পুৰাত ভাৰতীয় সমাজৰ শ্ৰাস্থত নাৰী তাৰ মাজতে কম সংখ্যক নাৰী চৰিত্ৰৰ মাজত নাৰীবাদৰ ধ্বনিও কিন্তু অনুৰাণিত হৈ আছে শ্ৰয়দ কথিত মানুহৰ মনৰ অৱদমিত যৌনবাসনা বা আকাংক্ষাৰ বহিঃপ্ৰকাশ তেওঁৰ মালতীপেশীৰ দৰে গল্পত ঘটিছে লিংগ অধ্যয়নৰ আলোকতো শৰ্মাৰ গল্পৰ মূল্যায়নৰ অৱশাস আছে বুলি আমি ক'ব পাৰোঁ ইয়াৰ পিছত আমি নাম ল'ব লাগিব মুনিন বৰকটকীৰ কথা মুনিন বৰকটকীৰ গল্পত আধুনিক মানুহৰ সমস্যাবিলাক বাংময় হৈছে খুব কম সংখ্যক গল্প লিখিছিল যদিও বৰকটকীৰ গল্পসমূহৰ মাজত সামাজিক চেতনা আৰু মনোবিশ্লেষণৰ যুগপথ উপস্থাপন আমি মন কৰিব লাগিব বেদনাৰ প্ৰকাশ হৈছিলে তেওঁৰ মনস্তত্বমূলক এটা গল্প আছিলে নাম আছিলে অপ্ৰকাশৰ বেদনা এই গল্পটো মনস্তত্বমূলক গল্পৰ এটা শ্ৰেষ্ঠ গল্প বুলি ধৰা হয় দেখাত এটা সাধাৰণ প্ৰেমৰ গল্প যদিও গল্পটোত গভীৰ ভাৱনা আৰু দণ্ড আছে আৰু এই ভা দ্বন্দই কি কৈছিলে গল্প গল্পটোক এটা উৎকৃষ্ট গল্পলৈ ৰূপান্তৰিত কৰিছে বেশ্যাৰ জীৱনক আধাৰ কৰি বৰকটকীয়ে ৰচনা কৰিছিলে এটা গল্পৰ নাম আছিলে তাই আৰু মই এই গল্পটো অসমীয়া সাহিত্যৰ প্ৰথম বেচা সম্পৰ্কীয় গল্প হিচাপে স্বীকৃত মনোবিশ্লেষণ ধৰ্মী এই গল্পটোত জীৱন আৰু জীৱিকাৰ বাবে বেচ্ছাবৃত্তি গ্ৰহণ কৰিলেও নাৰীগৰাকীৰ বাবে সেইটোৱেই যে একমাত্ৰ পৰিচয় হ'ব নোৱাৰে সেই কথাষাৰ গল্পকাৰে গল্পটোৰ জৰিয়তে প্ৰকাশ কৰিবৰ কাৰণে চেষ্টা কৰিছে এই তাই আৰু মই গল্পটোত শ্ৰেণস্ৰোতৰ প্ৰবাহ হেৰিও প্ৰকাশ পাইছে বুলি আমি ক'ব পাৰোঁ শেষ আবাহন যুগৰ এগৰাকী গল্পকাৰ আছিলে উমাকান্ত শৰ্মা তেওঁৰ বেছিভাগ গল্পৰে মূল উপযীৱ্য আছিলে প্ৰেম অৱশ্যে এই প্ৰেম প্ৰকাশত গভীৰ অন্তৰ্দৃষ্টি বা সংঘাতৰ পৰিণতিত সৃষ্ট উপলব্ধি নাই হোমেন বৰগোঁহিয়ে কৈছিলে বহুতৰ মতে প্ৰেম কেৱল কি কৈছিলে ইণ্টেলেকচুৱেলাইজেচন অফ ছেক্স বুলি কৈছিলে এই কথাটো উমাকান্ত শৰ্মাৰ প্ৰেমৰ গল্পবিলাকত আমি দেখিবলৈ পাওঁ তেওঁৰ কাব্যিক ভাষা আৰু সংলাপে গল্পসমূহক কি কৈছিলে সুখ পাঠ্যতা দান কৰিছিলে দুই এটা গল্পত কাৰুণ্যৰ কলাত্মক প্ৰকাশো আমি দেখিবলৈ পাওঁ অতি সংবেদনশীলভাৱে আৱেগ অনুভূতিক আগস্থান দি জীৱন নিৰ্বাহ কৰা চৰিত্ৰৰ বিকাশ আমি শৰ্মাৰ গল্পত দেখিবলৈ পাওঁ জগতৰ কলেজখন গদাধৰ আৰু তাৰ ছবি এই প্ৰসংগৰ দুটা উল্লেখযোগ্য গল্প বুলি আমি ক'ব পাৰোঁ ইয়াৰ উপৰিও শৰ্মাৰ ঘূৰণীয়া পৃথিৱীৰ বেকা পথ নামৰ গল্পটোত জীৱনৰ দাৰ্শনিক সত্যৰ বিপৰীতে মেঘে বৰশীলৈ জুই গল্পটোত কিশোৰ মনস্তত্ব প্ৰকাশ পাইছে বুলি আমি ক'ব লাগিব এই আলোচ্য এই গল্পকাৰসকলৰ উপৰিও আহান যুগত নলিনীকান্ত বৰুৱা ইন্দিবৰ গগৈ ডাক্তৰ হেমচন্দ্ৰ বৰুৱা প্ৰবোধ গোস্বামী জমিৰউদ্দিন আহমেদ সুপ্ৰভা গোস্বামী দীপান্বিতা চৌধুৰী উমেশ চন্দ্ৰ শইকীয়া প্ৰেম নাৰায়ণ দত্ত শ্বাহ ছৈয়দ হাছান আদি গল্পকাৰেও গল্প চৰ্চা কৰিছিলে ছৈয়দ আব্দুল মালিকেও এই আৱাহন যুগতে গল্প চৰ্চা কৰিছিলে যদিও বিশেষভাৱে ৰামধেনু যুগত সিদ্ধি লাভ কৰিছিলে গতিকে আমি পৰৱৰ্তী আলোচনাত ৰামজে ৰামধেনু যুগৰ অসমীয়া চুটি গল্প সম্পৰ্কে আলোচনা কৰিম আৰু আমি বুজি পাম আবাহন যুগৰ পৰা ৰামধেনু যুগৰ চুটি গল্পই কেনেদৰে এটা বেলেগ পৰ্যায়লৈ গুচি গতি কৰিছিলে ৰামধেনু যুগৰ গল্পৰ বিষয়বস্তুৱে কেনেধৰণে এটা বেলেগ এটা ধাৰাৰ আনি দিছিলে অসমীয়া চুটি গল্পলৈ সেই কথাবিলাক আমি বুজি পাম গতিকে আজিলৈ ইমানতে সামৰিছোঁ সকলোকে ধন্যবাদ